नमस्कार बिंदु फुकन बरा यूट्यूब चेनेल आपनलो सकलके स्वागत जनाइसु आरो अखोमिया भाषा उद्योगय लिखार क्षेत्र एटा अति गुरुत्वपूर्ण विषय आज आलोचना करिबले लैछु। विषयटो हल अखोमिया भाषा जति चिन्हर व्यवहार। तेतिया सोडुटा आसिल एके वाक्य एके बानान किन्तु तात सम्पूर्ण बेलेग बेलेग अर्थ हैछे अर्थ तो निर्देश कर प्रकाश भंगीटे कि आम मुखे नकलोहन आम केवल छपा आखर कब लगे तैयार हमें कि हम आम भाव तो प्रकाश कर आम जति चिन्हबूर सठिक प्रयोग प्रसंग आम जदि सठिक भावे जति चिन्ह तो प्रयोग करूँ तीन आम भाव जीवन दान दी पार छपाखर और एक उदाहरण कैसा तुम लोग सकोए शुनीसा प्रथम प्रणाम ब्रह्म रूपी सना तन सर्व तारणना जय राम नाम के हरी पद बा प्रयार छंदर यह दूटा चरण मैं तुम लोग गाय शुनाल कि तक तुम लोग कथा मन करा ब्रह्मरूपी सनातन किंतु मैं भाग भाग के गाइस के ब्रह्मरूपी सनातन आको एक सर्व अवतार कारण नारायण द्वितीय चरण तो का रण मैं बेलेग बेलेग के कैसा क्यों आम कब्य क्षेत्र गीतिमाधुर्यर कारण और गद्यर क्षेत्र सठिक भावे भाव तो प्रकाश पावर कारण विभिन्न समय चराकट इन आनंद लगे ने रसन अक कथा पाती आसो र नेमाने दुटा कथा पाती आस जी नी कल मैं जे आम गद्य भाव तो सठिक भावे प्रकाश करें चिन्हबूर प्रयोजन है जति चिन्हबूर हल आम प्रथम हल जति चिन्ह दु नम्बर कमा तीन नम्बर सेमिकलन चार नम्बर दाढ़ी पाँच नम्बर प्रश्नबोधक चिन्ह छः नम्बर भाववोधक चिन्ह आम एटको आलोचना करो विषय और केतिया कि कारण के मुहूर्त आम कौन तो चिन्ह व्यवहार कर लगे आम उदाहरण सह आलोचना कर শুনিবলৈ কোৱালা হোৱাকৈ কবিতা গাই যাওঁতে যি অংশত বিৰাম পৰে তাকে যতি বোলে ইয়াৰ নাম বিৰাম চিহ্ন সেইদি বুলি গালে ভাল লাগিব জানো আমি ক'তো বিৰাম লোৱা নাই গতিকে শুনিবলৈ মন্ত্ৰ গোৱাৰ নিচিনা লাগিছে হয়নে তোমালোকে সৰুতে কবিতা এটা গাইছিলা নিচিনো তোমাক ক'ত আছা প্ৰভু আমি অতি সৰু ল'ৰা চিঞৰি চিঞৰি মাতিলে তোমাক নামাতা দূৰৰ পৰা ইয়াত যে আমি সময়ে সময়ে বিৰাম লৈছোঁ এই বিৰামটোৰ কাৰণে আমাৰ ভাৱৰ প্ৰকাশটো সুন্দৰ হৈছে। ত্ৰিপদী ছন্দৰ এই কবিতা ফাঁকিত এটা এটা ভাৱৰ অন্তৰে অন্তৰে বিৰাম লোৱাৰ কাৰণে শুনিবলৈ শুৱলা হৈছে। ঠিক একেদৰে আমি কথা কওঁতেও ভাৱৰ অনুকূলে বিৰাম ল'ব লাগে। এই বিৰাম লোৱাটোৱে হ'ল যতি কাব্যৰ ক্ষেত্ৰত হওক গদ্যৰ ক্ষেত্ৰত হওক বিৰাম ব্যৱহাৰ কৰাটো শুদ্ধ ভাৱ প্ৰকাশ কৰাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। এইটো বুজিলা? এটা দুই নম্বৰ, দুই নম্বৰত আহিলে কমা। কমাই কি কৰে? কমাই বাক্যৰ ভাৱৰ সামান্য বিৰতিক বুজায়। অৰ্ধজতি বা ছেমিকলনতকৈ কম সময় বিৰাম ল'লে পাদজতি বা কমা ব্যৱহাৰ কৰা হয়। কি কাৰণত আমি কমা ব্যৱহাৰ কৰিব লাগে? ক, মানুহৰ নাম, বস্তুৰ নাম, গ্ৰন্থৰ নাম, একাধিক সৰ্বনাম, একাধিক বিশেষণ, একাধিক ক্ৰিয়া আদিক এটা এটাকৈ দেখুৱাবলৈ বাক্যত কমা ব্যৱহাৰ কৰিব লাগে। যেনে উদাহৰণ এক, সামাজিক, মনস্তাত্বিক, ৰূপকাত্মক, ব্যংগাত্মক,
হাস্যরসাত্মক, রোমান্টিক, দার্শনিক, ভৌতিক, লৌকিক আদি অসংখ্য বিষয় চুটি গল্পর উপজীব্য হব পারে। দুই নম্বর উদাহরণ, রানা, পঙ্কজ, প্রাণজিৎ, নবজ্যোতি, মানস, গৌতম, শেৱালী, পুষ্পাঞ্জলি, নমিতা, জয়ন্ত, রঞ্জন, হেমন্ত, রাতুল, সমীন আর বিকাশ আমার সৈতে বনভোজলৈ যাওয়ার কথা আছিল। তিন নম্বর উদাহরণ, শাকর ভিতর লাই, পালেং, জিলমিল আর সরিয়হ শাক খাইহে সংগীতে ভাল পায়। চারি নম্বর উদাহরণ, সি, তুমি, এও আর মই আজি প্রধান আচার্যক লগ ধরিম দেই। হল খ নম্বর কারণ, যেটু কারণত আমি কমা ব্যবহার করি। বিকল্পসূচক একাধিক ভাব একটা বাক্যতে বুঝাবলৈ প্রতিটো ভাবর অন্তরে অন্তরে কমা দিব লাগে। যেনে আপুনি এতিয়া ভাত খাব নে জলপান খাব নে চাহে খাব। গ নম্বর কারণ মানে তিনি নম্বর কারণ, বহুবোৰ গুণবাচক বিশেষক এজন ব্যক্তি বা এটা সংজ্ঞাৰ বাবে এটা বাক্যতে উল্লেখ করলে কমা ব্যবহার করব লাগে। যেনে উদাহরণটো চোৱা, দৃষ্টিভঙ্গীর সংযম আর ক্ষমতা, শ্রেয়বোধ আর গভীর মানবতাবোধ, প্রকাশভঙ্গীর বস্তুনিষ্ঠা, সংযম, সরলতা, সংক্ষিপ্ততা আর গাম্ভীর্য, পরম্পরা বা ঐতিহ্যর প্রতি শ্রদ্ধা, রুচিবোধ আর রূপর উপর গুরুত্ব আর বিহিত রচনারীতির সংযত অনুসরণ ধ্রুপদী আদর্শের মূল বৈশিষ্ট্য সমূহের অন্যতম। এই উদাহরণটি প্রফুল্ল কটকীদেবর সাহিত্য সংজ্ঞা কোষ নামের গ্রন্থখনের দিয়া হয়েছে। এটা চারি নম্বর কারণটা চাও, বহুবোৰ কর্তা থকা প্রায় একে ধরনের সরু সরু বাক্য একেলগে বুঝালে প্রতিটির শেষত কমা দিয়া হয়। যেনে আজি বিহুর আনন্দত রামে গাইছে, হরিয়ে বজাইছে, প্রীতিয়ে ঘুরি ঘুরি নাচিছে। পাঁচ নম্বর, সম্বোধন পদর পিছত কমা দিয়া হয়। যেনে শুনা বন্ধু, তুমি যিমান বুঝালেও মই সেই বিষয়ত নাই। এরা ভাই, ইমান সাধারণ কথাটো কিহতেহে নুবুঝে। ছয় নম্বর কারণ, যেনে, যথা আদি অব্যয়ের পিছতো কলন বা দেশর বিকল্পে কমা ব্যবহার করা হয়। আমি এই ছটা কারণ পালো কমা ব্যবহার করার। এতিয়া আহো যতিচিহ্ন সেমিকলনলৈ। সহজ ভাষাত কবলৈ হলে সেমিকলনের ক্ষমতা কমাতকৈ বেছি আর দাড়িতকৈ কম। তাতকৈ সহজকে কৈছো তোমাক, তোমালোকে মনতে ভাববা যে কমা, সেমিকলন আর দাড়ি তিনিজনী বাই ভনী। কমা সরু, সেমিকলন মাজু আর দাড়ি হল ডাঙর। কিয় কৈছো, এই বিরতি সময়রও এনেদরেই পার্থক্যটো আছে। ইহতর বিরতির কর্তৃত্বও এনেদরেই আছে। মানে একেবারে সরুজনী কমার আটাইতকৈ কম, সেমিকলনের তাতকৈ অকণমান বেছি, দাড়ির তাতকৈ অকণমান বেছি। বাক্য এটা সমাপিকা ক্রিয়ারে শেষ হয়েছে, অথচ অর্থটো সম্পূর্ণকৈ প্রকাশ পোৱা নাই। পিছত বাক্যটোর লগত তার অর্থপূর্ণতার দিকটো জড়িত হয়ে আছে। এনে পরিস্থিতিত আগর বাক্যটো বা বাক্যবোৰৰ শেষত সেমিকলন দিব লাগে। এনে অসম্পূর্ণ বাক্য সাত আটটা পর্যন্ত হব পারে। তোমালোকে উদাহরণটা চালে স্পষ্ট হব ধারণাটো। এতিয়া সেমিকলন কি কি কারণত হব। এক নম্বর, একটা বাক্যতে লিখিবলগিয়া এটা সামগ্রিক ভাবর অন্তর্গত একো একোটা স্বতন্ত্র ভাবর বাক্য লিখোতে তেনে প্রতিটো বাক্যর অন্তরে অন্তরে সেমিকলন ব্যবহার করব লাগে। যেনে এই উদাহরণটা চা, লেখার ঠাস, ভাষার ভঙ্গী আর ঘটনাটোর হাইলাখ চমু বিবরণীয় যেন পাঠকক নামুয়ায়, লেখার ঠাস যেন উজুতি খোৱা নহয়, ভাষার মেরজাল ফালিবলৈ ঘনে ঘনে অভিধান চাবলগীয়া নহয়, চকুর আগতে যেন ঘটনাটো হৈ আছে এনেহেনকৈ বর্ণনা হব লাগিব। বেণুধর শর্মাদেবে লিখা এটা বাক্য, তোমালোকে সেমিকলনবোৰ মন করা। কিয় হৈছে, এই ইটোর লগত ইটো বাক্যর সম্পর্ক আছে, কিন্তু সিহঁতো একো একোটা সম্পূর্ণ বাক্য, সেইটো কারণে সেমিকলন হৈছে মাজত। এতিয়া দুই নম্বর কারণটো চাওঁ, এটা শব্দৰ পৰা ওলোৱা অনেক অর্থ নির্দেশ করতে প্রতিটো শব্দৰ অন্তরে অন্তরে সেমিকলন প্রয়োগ করা হয়। যেনে অভিধানত এইটো তোমালোকে দেখিছা, চকু শব্দটোৰ অর্থ দিব লাগে। তেতিয়া কেনেকৈ লিখা হয়, চকু
সি যে বিশেষ্য সেইটো কোৱা হ'ল। তাৰপিছত অৰ্থ দিয়া হ'ল কি কি, চক্ষু, নয়ন, নেত্ৰ, দৰ্শনেন্দ্ৰিয়। তাৰমানে কি, এটা এটা সম্পূৰ্ণ অৰ্থ বুজোৱা হৈছে কাৰণে প্ৰতিটোৰে মাজত ছেমিকলন ব্যৱহাৰ কৰা হৈছে। তিনি নম্বৰ কাৰণ, এটা শব্দৰ পৰা হ'ব পৰা বিশেষ্য, বিশেষণ, ক্ৰিয়া বিশেষণ শব্দ, খণ্ডবাক্য আদিবোৰৰ অৰ্থ আৰু সেইবোৰৰ পৰা হোৱা সমাৰ্থক শব্দ বা বাক্যাৰ্থ নিৰ্দেশ কৰোঁতে প্ৰতিটোৰ মাজত ছেমিকলন দিব লাগে। মহাপুৰুষ মাধৱদেৱৰ নামঘোষাই সাধাৰণ অসমীয়া পাঠককো তলত দিয়া শব্দ আৰু খণ্ডবাক্যবিলাকৰ লগত চিনাকি কৰি দিয়ে, যেনে ৰসময়ী ভক্তি, মুক্তিটো নিস্পৃহ, প্ৰকৃতি পুৰুষ, দুয়োৰো নিয়ন্তা মাধৱ, সত্য অসত্যৰ জড় চৈতন্যৰ মাজত যিটো প্ৰকাশে, অনাদি অনন্ত অচ্যুত, অনন্তকোটি ব্ৰহ্মাণ্ড, কৰ্ণপথে ভকতৰ, একান্ত ভকত, নিৰ্গুণ কৃষ্ণ, মৃগ তৃষ্ণাৰ্ণৱ জল। এতিয়া হওঁ আমি জ্যোতিষহীনৰ চাৰি নম্বৰটোলৈ, দাড়ি। দাড়িক আমি পূৰ্ণ জ্যোতি বুলি কওঁ, কাৰণ ই এটা বাক্যক সম্পূৰ্ণৰূপে জ্যোতি পেলোৱাক বুজায়। ভাৱ এটা আধৰুৱাকৈ নাৰাখি সম্পূৰ্ণ প্ৰকাশ কৰি বক্তাই পূৰ্ণ বিৰাম ল'লে দাড়ি প্ৰয়োগ কৰা হয়। পুৰণি অসমীয়া কবিতাত পূৰ্ণ জ্যোতিৰ বাবে প্ৰথম চৰণত এডাল আৰু দ্বিতীয় চৰণত দুডাল দাড়ি ব্যৱহাৰ কৰা হৈছিল। দাড়িৰ ব্যৱহাৰৰ উদাহৰণ যেনে কেৱল উত্তৰ দিয়া, দাড়ি, বাক্যটো শেষ। ক্ৰিয়াৰ মূলক ধাতু বোলে, দাড়ি দিয়া হ'ল, এটা সম্পূৰ্ণ বাক্য হ'ল। মান্য ভাষাত ব্যৱহাৰ হোৱা ক'ব নোৱাৰোঁ বাক্যটোৰ দুটা আঞ্চলিক ৰূপ হ'ল কবা নৰো আৰু কবা নাপাং। এতিয়া দুটা বাক্যক উদাহৰণ হিচাপে দেখুওৱা হ'ল সম্পূৰ্ণ বাক্য, সেইকাৰণে ই উদ্ধকমাৰ ভিতৰত দুইটাতে দাড়ি দি পেলাই দেখুওৱা হৈছে। চোৱা, ইয়াৰ পাছত আহোঁ পাঁচ নম্বৰটোলৈ, প্ৰশ্নবোধক চিন। কিবা এটা জনাৰ উদ্দেশ্যে মন্তব্য কৰিলে প্ৰশ্নবোধক চিন দিব লাগে। অনুসন্ধিচ্ছা, আক্ষেপ, অনুকম্পা, অনুৰোধ, বিকল্প আদি নানা ভাৱ এনে বাক্যত সোমাই থাকিব পাৰে। সহজতে বুজিবলৈ কি, কোন, কেনেকৈ, কিয়, কাৰ, কেতিয়া আদিৰে শেষ হোৱা পোন বাক্যবোৰত প্ৰশ্নবোধক চিন দিব পাৰি বুলি প্ৰাৰম্ভিক ধাৰণা এটা আমি কৰি ল'ব পাৰোঁ। যেনে ফাইভ ডব্লিউ আৰু ওৱান এইচ, হোৱাই, হুৱেৰ, হুৱেন, হাও, এনেকুৱা ভাৱবোৰ যেতিয়া প্ৰকাশ পায় সেইবোৰত প্ৰশ্নবোধক চিন দিব লাগিব। উদাহৰণ, তোমাৰ দেউতাৰাৰ নাম কি, সবাহলৈ কোন কোন যাবা, আইনাখন কেনেকৈ ভাগিল, আইনাখন ভাগিল কেনেকৈ, তুমি তাক কিয় বেয়া পালা, তুমি তাক বেয়া পালা কিয়, এইটো কাৰ কলম, এই কলমটো কাৰ, এইবোৰ হ'ল প্ৰশ্নবোধক চিন দিলেহে শুদ্ধ হোৱা বাক্য। ছয় নম্বৰটো ভাববোধক চিন। এই ভাববোধক চিনটো আমাৰ অসমীয়াত প্ৰায় প্ৰয়োগটো কমিয়ে গৈছে। আমি জানো, আমি ভাব প্ৰকাশ কৰিছোঁ, কিন্তু চিনটো ক'ত দিব লাগে আমি গম নাপাওঁ। এই চিন মানুহৰ বিচিত্ৰ অনুভূতি আৰু আৱেগ প্ৰকাশক, বিস্ময়, যন্ত্ৰণা, উৎকণ্ঠা, সন্দেহ, নিৰাশা, আশা, অনুৰাগ, প্ৰাৰ্থনা আদি ভাৱ প্ৰকাশ কৰিবলৈ কেতিয়াবা বাক্য আৰু কেতিয়াবা শব্দৰ শেষত ভাববোধক চিন ব্যৱহাৰ কৰা হয়। এই উদাহৰণকেইটালৈ মন কৰা, তোমালোকৰ ধাৰণা স্পষ্ট হৈ যাব। কি যে অপূৰ্ব ৰহস্যময় মন্দিৰৰ এই পৰিৱেশ, হাই, মোৰ কি অৱস্থা হ'ব এতিয়া, ভাবি পাৰ পোৱা নাই, সি এনে কাণ্ড কৰিব জানো চাগে, হাই, এতিয়া কি দুৰ্লভ এই বস্তুটো, মই নিমন্ত্ৰণ পাম নে নেপাম বা, তাইক লগ পাম বুলি কিমান যে পৰিকল্পনা আছিল, ঈশ্বৰে আপোনালোকৰ কল্যাণ কৰক। হেই, আচলতে সেইটো কথা নহয় নহয়। অঁ, এইকেইটা হ'ল আমাৰ আজিৰ আলোচনাৰ বিষয়। আশা কৰোঁ এতিয়া তোমালোকৰ ধাৰণাটো স্পষ্ট হৈছে। আজিলৈ সামৰিছোঁ, শীঘ্ৰেই নতুন এটা পাঠ লৈ তোমালোকৰ ওচৰলৈ আহি আছোঁ। যদি পাঠটো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা, কাষৰ ঘণ্টাটো বজাই দিবা যাতে তোমালোকে পৰৱৰ্তী পাঠবোৰৰ ন'টিফিকেশ্যন পাই থাকা। চিৰচেনেহী মোৰ ভাষা জননী, ধন্যবাদ।